গালিপাই থাকে, এ আই ডি এফ দলটো গালিপাই থাকে। আজি কিন্তু আমি বিপৰীত প্ৰতিচ্ছবি এখন দেখা পালোঁ। তেওঁলোকে বাহিৰত ইটোৱে ইটো পাৰ্টিক সিটো পাৰ্টিক অত্যন্ত গালি গালাজ বেয়া বেয়া শব্দৰে কয়। ইউ ডি এফ সাম্প্ৰদায়িক কংগ্ৰেছে ইউ ডি এফে কয় মুছলমানক ধ্বংস কৰিলে কংগ্ৰেছে, এ আই ডি এফ অখিল গগৈ কয় সকলোতকৈ ডাঙৰ সাম্প্ৰদায়িক ব্যক্তি হ'ল বদৰুদ্দিন আজমল। তেওঁলোকৰ এইবিলাক চলি থাকে, কিন্তু বিধানসভাৰ ভিতৰত আমি বিপৰীত প্ৰতিচ্ছবি এখন দেখা পালোঁ। এ আই ডি এফৰ সদস্য এগৰাকীয়ে গৰুখুটিৰ প্ৰকল্প লৈ কুৱেশ্যন আনিলে আৰু কুৱেশ্যনটোত উপৰি খাই পৰিলে কোন, কংগ্ৰেছ দল আৰু চি পি এম দল আৰু অখিল গগৈ ডাঙৰীয়া। তাৰ পাছত মই হাঁহি আমি আমাৰ কাৰণে হাঁহিৰ কথা হাঁহি উঠাৰ কথা, এ আই ডি এফ দলে প্ৰথমে ৱাক আউট কৰিবই নাপালে, ৱাক আউট কৰিলে কংগ্ৰেছে আৰু পিছে পিছে এ আই ডি এফ দল গুচি গ'ল। মানে কোনোবাই ভাত ৰান্ধিলে কোনোবাই ভাতখিনি কাঢ়ি পেলাই খাই দিলে, ভাত ৰান্ধিলে বাঢ়িলে কষ্ট কৰিলে এ আই ডি এফে, আৰু ওপৰতে ভাতখিনি ৰান্ধি থোৱা ভাতখিনি খালে কংগ্ৰেছে আৰু বিধানসভাৰ পৰা ৱাক আউট কৰি গুচি গ'ল আৰু পিছে পিছে এ আই ডি এফো গুচি গ'ল। এয়া তেওঁলোকৰ হৈছে চৰিত্ৰ। মানে ভিতৰত এটা কথা কয়, বাহিৰত এটা কথা কয়, ভিতৰত বেলেগ বাহিৰত বেলেগ, বাহিৰত বেলেগ ভিতৰত বেলেগ। এই কথাটোৰ পৰা তেখেতলোকৰ পৰা মই কংগ্ৰেছ দলৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ পৰা মই উত্তৰ বিচাৰিছোঁ, অখিল গগৈ ডাঙৰীয়াৰ পৰা মই উত্তৰ বিচাৰিছোঁ আৰু এ ডি এফৰ পৰা উত্তৰ বিচাৰিছোঁ যে তেওঁলোক একো একলগে লাগিছে নেকি। বিধান যিহেতু লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'বলৈকে গৈ আছে আৰু মাত্ৰ 90 দিন 80 দিন আছে, তেওঁলোক আকৌ একলগ হ'বলৈকে গৈ আছে নেকি মই প্ৰশ্ন সুধিছোঁ। একেলগে আকৌ সাম্প্ৰদায়িক শক্তিবিলাকে ইলেকশ্যন খেলিব নেকি, এই প্ৰশ্নটো সুধিবলৈকে তেখেতলোকক মই অনুৰোধ কৰি মই সুধিছোঁ। কংগ্ৰেছ দলৰ ভিতৰুৱা কথাত মই মাত নামাতোঁ। কংগ্ৰেছ দলটো নিজে কাজিয়া লাগি ধ্বংস হৈ যোৱা এটা দল, গতিকে তেওঁলোক নিজে নিজে ধ্বংস হ'ব, আমি মাতবোল কৰি লাভ নাই, এই বিষয়ে মই কমেণ্ট নকৰোঁ। মই এইটো কথাই আকৌ ক'ব খুজিছোঁ, কংগ্ৰেছ আৰু এ আই ডি এফ আৰু অখিল গগৈ আকৌ লগ লাগিছে নেকি বা আকৌ লগ লাগিব নেকি, মই তেখেতলোকৰ পৰা উত্তৰ বিচাৰিছোঁ। থেংক ইউ। হা হা, মোৰ আইডিয়া নাই, মই নাজানো, মই এই মুহূৰ্তত নাজানো, মোৰ হাতত খবৰ নাই। আপোনালোকৰ হাতত যদি হা, তেওঁলোকৰ কাজিয়াটো চলি আছে, দুৰ্বাদল কাজিয়া কংগ্ৰেছৰ চলি আছে, চলিয়ে থাকিব। যদুকুল ধ্বংস হোৱাৰ নিচিনাকৈ কংগ্ৰেছ এদিন ধ্বংস হ'ব আৰু তাৰ পাছতে হয়তো নতুন কিবা হ'ব। কংগ্ৰেছৰ যদুকুল ধ্বংসৰ এই আখৰাখন চলি আছে আৰু ধ্বংস এদিন হ'ব, কংগ্ৰেছ নাইকিয়া হৈ যাব। কেতিয়াবা কেতিয়াবা টিকটৰ নামত তেওঁলোকৰ কাজিয়া হয়, কেতিয়াবা কেতিয়াবা পি এছ চি কমিটিৰ নামত কাজিয়া হয়, কেতিয়াবা কোনে সভাপতি হ'ব, কোন বিৰোধী দলৰ দলপতি হ'ব কাজিয়া হয়। মুঠৰ ওপৰত কাজিয়া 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 আৰু কাজিয়া কাজিয়া কাজিয়া, মানে কংগ্ৰেছ। তাৰ পৰা অসমৰ মানুহৰ পাব লগা একো নাই। মই ৰাতিপুৱা কৈছোঁ, এইটো যুদ্ধ ক'ৰবাত হৈছে নেকি, অসমত ক'ৰবাত যুদ্ধ হৈছে নেকি? যুদ্ধতহে ৰেপিড একশ্যন ফ'ৰ্চ হয়, পুলিচ মিলিটেৰীয়েহে ৰেপিড একশ্যন ফ'ৰ্চ কৰে, পুলিচ মিলিটেৰীয়েহে ৱাৰ ৰুম কৰে। অসমততো কোনো যুদ্ধ হোৱা নাই, অসমত ইলেকশ্যন হ'ব, ইলেকশ্যনত আমি জয়লাভ কৰিম, তেওঁলোকৰ অৱস্থা অতিকৈ বেয়া হ'ব। অখিল গগৈ ডাঙৰীয়াই তাতে যিসকল ব্যক্তিক আমি তাৰ পৰা উচ্ছেদ কৰিছিলোঁ তেওঁলোকক উঠাই আকৌ পুনৰ ঘূৰাই লৈ আহিব লাগে বুলি আজি দাবী কৰিছে। আজি আপোনালোকে শুনিব তেওঁলোকৰ দাবীটো কি, গৰুখুটি প্ৰকল্পটো ফ্লপ হৈছে বুলি ক'ব খোজে। আমি কওঁ কোনো বৈধ হোৱা নাই, এইটো দীৰ্ঘদিনীয়া এটা প্ৰকল্প, এইটো ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্টটো লং টাৰ্ম হয়, গতিকে সেইটোৰ পৰা ইমিডিয়েটলিতো প্ৰফিট পোৱা নাযায়, তেওঁলোকে বুজিও নুবুজা ভাও ধৰিছে। তেওঁলোকে উল্টাই কৈছে কি, কংগ্ৰেছ এ ডি এফৰ অখিল গগৈ কৈছে যিসকল মানুহক তাৰ পৰা উঠাই দিয়া হ'ল তেওঁলোকক বোলে আকৌ ঘূৰাই আনিব লাগে। মানে মাটি দখল কৰা মানুহৰ প্ৰতি তেওঁলোকৰ দৰদ, এই দৰদ আমাৰ চৰকাৰ নাই, এই দয়া মমতা আমাৰ চৰকাৰ নাই। যোনে বেদখল কৰিছে তেওঁলোকক আমি আঁতৰাই বেদখল মুক্ত কৰিম। গতিকে অখিল গগৈয়ে কোৱাৰ দৰে কংগ্ৰেছে কোৱাৰ দৰে এ আই ডি এফে কোৱাৰ দৰে এই গৰুখুটিৰ মাটি আকৌ যিসকল বেদখলকাৰী তেওঁলোকক কোনো বৈধে ঘূৰাই দিয়া নহ'ব। মোৰ আইডিয়া নাই, আমাৰ প্ৰয়োজন হোৱা নাই, আমি এই মুহূৰ্তলৈকে ঠিকেই আছোঁ। এই মুহূৰ্তলৈকে আমি অসমত আমি ভাল সংখ্যাৰ চিটত জিকাৰ পৰিকল্পনা
কল্পনা আমাৰ আছে আমি 12টা লৈকে জিকিব পৰা পৰিস্থিতি আমাৰ আছে গতিকে আমি জেনেদৰে আমাৰ সিস্টেম চলি আছে সেই সিস্টেমৰে আমি 12টাতকৈ 12টা মিনিমাম 12টা সিম বুলি আশাবাদী